Hello everyone, আজি আপোনালোকৰ ওচৰলৈ অলপ বেলেগ ধৰণৰ বনোৱা তেল পিঠা এটা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকৌবা আদৰণি জনাইছো আসামিস কিচেন চেনেললৈ এই তেল পিঠাটো মই পুৰি বনাই দেখুৱাইছো আৰু পুৰি দিয়া বাবে এই পিঠাটো খাবলৈ খুবেই সোৱাদ লগা হয় বিহুৰ দিনকিটাত আপোনালোকে এই পিঠাটো বনাই চাব পাৰে আশা কৰো আপোনালোকে আজিৰ এই পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব তেনেহলে চাওঁ হকচোন পিঠাটো মই কেনেকৈ বনালো পুৰি দিয়া পিঠা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে প্ৰথমতে কেৰাহী এটা তিনি কাপ পানী দি ললোঁ এতিয়া পানীখিনি অলপ উতলি আহিব দিম এয়া পানীখিনি অলপ উতলি আহিছে এয়া দুচামুচ ৰিফাইন তেল দি ললোঁ অকণমান নিমখ দি দিছোঁ আৰু পানীখিনিত একাপ মিহিকৈ কাটি লোৱা গুড় দি ললোঁ আপোনালোকে ইয়াতে গুড়ৰ সলনি সমান পৰিমাণৰ চেনী ব্যৱহাৰ কৰিবও পাৰে কিন্তু এই পিঠাটোত গুড় দিলে খাবলৈ বেছি সোৱাদ লগা হয় গুড়খিনি অলপ মিলাই লৈছোঁ এতিয়া গুড়খিনি ভালদৰে গলি যোৱালৈ এইখিনি উতলিব দিম এয়া গুড়খিনি ভালদৰে গলি আহিছে এইখিনি আৰু বেছি উতলাই থাকিব নালাগে গেছৰ ফ্লেমটো অলপ কমাই লৈছোঁ এয়া দুকাপ কেঁচা পিঠাগুড়ি লৈছোঁ পিঠাগুড়িখিনি পানীখিনিত দি ললোঁ আৰু লগে লগে পিঠাগুড়িখিনি পানীৰ লগত মিক্স কৰি থাকিম আপোনালোকে এই পিঠাটো বনাবলৈ যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে এতিয়া পিঠাগুড়ি আৰু পানীখিনি মিক্স হৈ শুকান হৈ অহালৈ এইখিনি লৰাই থাকিম ইয়াতে আপোনালোকৰ পিঠাগুড়িখিনি যদি বেছি শুকান শুকান যেন লাগে তেতিয়া আৰু অলপ গৰম পানী মিক্স কৰি ল'ব পাৰে এইখিনি এনেকুৱা আটা বা ময়দা মঠাৰ দৰে হৈ অহালৈ লৰাই আছোঁ এয়া পিঠাগুড়ি মিশ্ৰণটো শুকাই ডো এটাৰ দৰে হৈ পৰিছে এইখিনি আৰু বেছি শুকান কৰি পেলাব নালাগে এতিয়া এই পিঠাগুড়ি মিশ্ৰণটো ঠাণ্ডা হ'বলৈ ৰাখি দিম এইফালে পেন এখনত একাপ ৰুকি লোৱা নাৰিকলৰ গুড়ি দি ল'লোঁ আৰু লগতে একাপতকৈ অলপ কম মিহিকৈ কাটি লোৱা গুড় দি ল'লোঁ নাৰিকলৰ গুড়খিনি ভালদৰে মিক্স কৰি অলপ আঠা আঠা হোৱালৈ ছয় সাত মিনিটমান এইখিনি ভাজি ল'ম এইখিনি সময়ত গেছৰ ফ্লেমটো কমাই থৈছোঁ এইখিনি মই পিঠাৰ মাজত পুৰ দিবলৈ ভাজি ল'ম ছয় সাত মিনিটমান ভজাৰ পিছত নাৰিকলখিনি দেখিছেনে অলপ আঠা আঠা হৈ আহিছে এইখিনি খুব বেছি শুকানকৈ ভাজি ল'ব নালাগে এতিয়া নাৰিকলৰ মিশ্ৰণখিনিও অলপ ঠাণ্ডা হ'বলৈ থৈ দিম আৰু এয়া আমাৰ পিঠাগুড়ি মিশ্ৰণটো ঠাণ্ডা হৈ গৈছে এইখিনি হাতেৰে অলপ মঠি ল'ম হাতখনত অলপ ৰিফাইন তেল সানি লৈছোঁ এতিয়া এইখিনি দুই মিনিটমান ভালদৰে মিহি হোৱালৈ মঠি ল'ম এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব পিঠাগুড়ি মিশ্ৰণটো মই মিহিকৈ মঠি ল'লোঁ আৰু এয়া ভাজি লোৱা নাৰিকলখিনি লৈছোঁ এইখিনি ভালদৰে ঠাণ্ডা হৈ গৈছে এতিয়া পিঠাকেইটা চেপ দি ল'ম এয়া পিঠাগুড়ি মিশ্ৰণ অলপ লৈ লৈছোঁ হাতেৰে মুঠি মাৰি প্ৰথমতে লাৰু এটা বনাই লৈছোঁ এতিয়া দুহাতেৰে ঘূৰাই ঘূৰাই লাৰুটো অলপ মিহি কৰি ল'ম আৰু লাৰুটোৰ চাৰিওফালে অলপ আঙুলিৰে হেঁচি হেঁচি এটা বাতিৰ দৰে চেপ দি ল'ম মানে লাৰুটোৰ মাজত নাৰিকলৰ পুৰ দিবলৈ অলপ গাত কৰি লৈছোঁ এতিয়া মাজত অলপ গুড় নাৰিকলৰ মিশ্ৰণ দি লৈছোঁ আকৌ চাৰিওফালৰ পৰা ঘূৰাই ঘূৰাই লাৰুটোৰ মুখখন বন্ধ কৰি ল'ম পিঠাটো দুহাতেৰে এইদৰে ঘূৰাই ঘূৰাই অলপ চেপেটা কৰি লৈছোঁ পিঠাটো চেপ দিওঁতে চাব যাতে কোনো ধৰণৰ ফাট নাথাকে আৰু পিঠাটো মিহি হয় আপোনালোকে পিঠাটো গোলকৈ বা দীঘলীয়াকৈ যেনেকৈ ভাল পায় তেনেকৈ চেপ দি ল'ব পাৰে এয়া মই কেইটামান পিঠা চেপ দি ল'লোঁ এতিয়া পিঠাখিনি তেলত ভাজি ল'ম এইফালে পিঠা ভাজিবলৈ সৰু কেৰাহী এটাত ৰিফাইন তেল অলপ গৰম হ'বলৈ দিছোঁ তেলখিনি গৰম হৈ আহিছে গেছৰ ফ্লেমটো অলপ কমাই লৈছোঁ তেলখিনি অলপ ঠাণ্ডা কৰি ল'ম গৰমে গৰমে তেলত পিঠাটো দি ল'লে লগে লগে পিঠাটো ৰঙা পৰি বেছিকৈ ভজা যাব পাৰে এয়া পিঠা এটা তেলত দি ল'লোঁ কেৰাহীটো সৰু বাবে মই এটাকৈ পিঠা ভাজিছোঁ আপোনালোকে ডাঙৰ কেৰাহী ল'লে দুটাকৈ পিঠা ভাজিবও পাৰে এতিয়া পিঠাটো এটাফালে দুই মিনিটমান ভাজিব দিম দুই মিনিটমান এটাফালে ভাজি লোৱাৰ পিছত পিঠাটো আনটোফালে ওলটাই দি ল'ম এতিয়া আনটোফালেও কম জুইত দুই মিনিটমান পিঠাটো ভাজি থাকিব দিম পিঠাটো ভাজি থাকোঁতে হেতাৰে বেছিকৈ লৰাই থাকিব নালাগে নহ'লে পিঠাটো ভাঙি যাব পাৰে এনেকৈ পিঠাটো মই পাঁচ ছয় মিনিটমান দুয়োটা ফালে অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'লোঁ পিঠাটো ভাজোঁতে খুব বেছি ৰঙচুৱাকৈ ভাজিব নালাগে এয়া পিঠাটো তেলৰ পৰা উঠাই লৈছোঁ চাওকচোন পিঠাটো ধুনীয়া ফুলা ফুলা হৈছে এনেকৈ গোটেইখিনি পিঠা ভাজি ল'ম পিঠাকেইটা ভাজি লোৱাৰ পিছত কেইটামান পিঠা প্লেট এখনত লৈ লৈছোঁ এই পিঠাটো খুব ধুনীয়া কোমল হয় আৰু পিছলৈ ফুলা ফুলা হৈ থাকে এয়া পিঠা এটা ভাঙি দেখুৱাইছোঁ আপোনালোকে সহজতে এইদৰে পুৰ দিয়া তেল পিঠা বনাই চাব পাৰে আৰু এই পিঠাটো বনাই চাৰি পাঁচ দিনলৈকে থৈ দিব পৰা যায় তেনেহ'লে আজিৰ পিঠা ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে